কালকেতু যুবরাজ। আজি অতি আনন্দৰ দিন। হয় যুবরাজ, আজি অতি আনন্দৰ দিন। স্নেহৰ ভগ্নী মোৰ দৈৱকীৰ শুভ পৰিণয় শেষ হৈছে অতি মাংগলিকভাৱে। আজি অতি সুখীময়। বসুদেৱৰ হাতত ভনীটিক সমৰ্পণ কৰি মই আজি অতিকে সন্তোষিত। যুবরাজ, দৈৱকীৰ বাবে বসুদেৱ উপযুক্ত বৰ, সেইবাবে ময়ো লভিছোঁ অতি আনন্দ। কিন্তু কালকেতু যুবরাজ, একেটি কথাই মোক বাৰে বাৰে বিচলিত কৰিছে হন্ত। যুবরাজ, আজিহে বুজিছো মই কন্যাদান যেন কিমান কঠিন। পিতৃ মাতৃয়ে বাৰু নিজ কন্যা সন্তানক অচিনাকি লোকৰ হাতত কোনহতে সমৰ্পণ কৰিব পাৰে কালকেতু? যুবরাজ, এয়ে হৈছে জগতৰ চিৰন্তন নীতি। পুত্ৰ হলে পৰৰ কইনা গৃহ শোভা কৰে, আৰু কইনা হলে গতি কৰে পৰৰ গৃহলৈ। কিন্তু কালকেতু যুবরাজ, বুজনি নামানে মনে দৈৱকী যে ভনীটি মোৰ অতি হাতৰৰ। পঠিয়াই তাইক মই দূৰ দূৰলৈ কিবা দৰে থাকিম কালকেতু এই মথুৰাৰ নগ্ন কাৰেঙত। যুবরাজ, গুণী জ্ঞানী বিবেকে আপুনি আপুনি যদি হয় শোকাতৰ, দৈৱকীক বাৰু কোনে দিব সান্তনা? সঁচা সঁচা কালকেতু। যুবরাজ, বুজিও নুবুজে আজি মোৰ অবুজ পৰাণে দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি। দৈৱকী যে মোৰ অতুল সম্পত্তি। সেই দৈৱকীক বিদায় দি সুস্থ জ্ঞানে কেনেকৈ থাকিম কালকেতু ধৰা জীয়াই? যুবরাজ, যুবরাজ, দুৰ্বল নহব আপুনি, পাহৰি নাযাব সেই অতীতৰ কথা। হেয়া শুনা কালকেতু, শুভক্ষণ চাপিছে ওচৰ। শেষ হ'ল দৈৱকীৰ বিবাহ কাৰ্য। বলা বলা কালকেতু, বসুদেৱ দৈৱকীক শেষবাৰৰ বাবে বিদায় সম্ভাষণ জনাও এবাৰ। কালকেতু যুবরাজ, অৰ যাত্ৰী প্ৰত্যাৱৰ্তনৰ বাবে ৰাজৰথী হয় হস্ত্ৰী সকলোটি প্ৰস্তুত কৰাগৈ তুমি সিংহদ্বাৰত। যুবরাজ, সিংহদ্বাৰত সুসজ্জিত ৰথ। উত্তম কালকেতু, পুনৰ কৰা নিৰীক্ষণ। ভাল যুবরাজ। রজাই কান্দে রানী কান্দে কান্দে নর নারী কান্দে নর নারী বিদায় পরত দাদাই কান্দে উসুপি উসুপি সকলো দূৰ কৰি
তই বকি তই বকি নাকান্দিবি তই বকি কান্দি কান্দি সেই টুটফুকীয়া কংসৰ হৃদয়ত তই আৰু বেদনা নিদিবি কৰ্তব্যৰ তাৰণাত পৰি কেতিয়াবা যদি কৰিছিলো তোক মই ৰোহ ব্যৱহাৰ আজিৰেই বিদায়ৰ পবিত্ৰ ক্ষণত তই সকলোবোৰ পাহৰি পেলাবি দাদা ক্ষমা কৰা ভনী তোমাৰ সতী অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ তই বকি এই কিয় তই মোক অপৰাধী কৰিব খুজিছ শৈশৱৰে পৰা যি অকপট স্নেহৰ বন্ধুনেৰে বান্ধি ৰাখিছ সেই অভগা দাদাৰক তাকে মই কোনোকালে পাহৰি নাযাওঁ তই কি ময়ো দাদা চিৰঋণী তোমাৰ কাষত নাপাহৰো জীৱনত তোমাৰ এই অকৃত্ৰিম স্নেহ যুৱৰাজ বহুদেৱ যুৱৰাজ আজিৰ এই শুভ দিনৰ শুভ ক্ষণত মোৰ এই হাজলি ভনীটিক তোমাৰ হাতত মই কৰিলো অৰ্পণ সৰলা সজলা তাই অবুজ বালিকা হ'ব পাৰে পদে পদে তাই শততো শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি তাই শততো শত অপৰাধ তুমি মাৰ্জনা কৰিবা কিন্তু মনত ৰাখিবা বহুদেৱ যুৱৰাজ তোমাৰ অপত্য স্নেহৰ পৰা মোৰ এই হাজলি ভনীতি যেন কোনোদিন নহয় বঞ্চিত যুৱৰাজ আদেশৰ মই নকৰো লংঘন আদেশ নহয় বহুদেৱ ই মোৰ অনুৰোধ তোমাৰ প্ৰতি দাদা শুন ভনীতি পতি ব্ৰহ্মা পতি বিষ্ণু পতি ত্ৰিনয়ন পতি এই তিৰোতাৰ জীৱনৰ ধন দেৱতাৰ দৰে জ্ঞান তই কৰিবি সদায় পালিবি আদেশ সদা স্নেহ প্ৰীতি শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ তোমাৰ আদেশ মই পালিম সততে সতী ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই জগতত কেইজনে পায় দাদা তই পকি দিয়া আশীৰ্বাদ বিদায়ৰ বেলা পদে যেন হৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আশীৰ্বাদ কি দিম এই অভগা দাদাৰে দূৰলৈ পঠিয়াই তোক কিবা দৰে থাকিম মই শূন্য গৃহত আজি অন্তৰ ভাগিছে মোৰ নামানে পূজনী হেকো নোৱাৰো সহিব মই তথাপিতো মই ইয়া উজৰি দিছো আশীৰ্বাদ দুয়োৰে সূক্ষ্ম জীৱন হৰ গৌৰীৰ হওক বসতি বলা বহুদেৱ যুৱৰাজ বল তই বকি আজি
আজি মই নিজেই ধৰি ৰথৰ বাট জৰি তোমালোক দুয়োকে লৈ যাম যদুপুৰীলৈ। সুৰনাৰীগণ, মাংগলিক কুৰুলি ধ্বনিৰে বহুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ। কোনে করে অত্র হাস্য আকাশ মার্গত সাবধান সাবধান কঙ্খ মুখ মুখ ওকেই উদ্দেশ্য করে অত্র হাস্য সৈন্য গগনত কোন হের মূর্খ কঙ্খ যি দৈত্যকীর পিয়াপাতি মহাসমারোহে আনন্দ তাপন পাহরাজিতই মূর্খ কঙ্খ সেই দৈত্যকীর গর্ভজাত হস্তমে সন্তানে সংহারি সংহারি কৰিব তোকে বলিলক্ষণে দৈবকীর গর্ভজাত অষ্টম সন্তানে সংহার কৰিব মোক অবলীলক্রমে মরণের দিন তোর তুরন্ত হুর সমসাপি আহে দিনে দিনে তারাই তারাই আজি আইয়া অপূর্ব ঘোষণা তারাই আজি আইয়া অপূর্ব ঘোষণা মিছা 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 হসা অতি হসা মনত পেলা তোর সেই ধৈর্যটি মনত পেলা তোর সেই ধৈর্যটি মনত পেলা তোর সেই ধৈর্যটির বরে অতি হসা মনত পৰিছে মোৰ সেই
ধৈর্যটির পথ আনন্দতে আপন পাহরা হই পাহরিস আপনার ভূত ভবিষ্যৎ আবধান আবধান করি দিছে মুখ আকাশ পানিয়ে করাই দিছে মোর কর্তব্য নিজর কালো কেতু আজ অসহ্য পড়াস পালিব আদেশ গুরুয়া পিছুলি বেগের তীক্ষ্ণ তরোয়াল অনন্ত তুন্মত্র প্রজা পালাও কিলারি মিথ্যা মোর কোনো নাই শত্রু সকল বধ করা কালো কিন্তু তাকেই সাথে বলিয়া ততাল হতি দুরন্ত হলাই চুড়ে মেলি দিয়া মথুরার প্রজা হাগরত আনন্দর উৎসব কাজী ধ্বংসর হেরো ধৈর্য যুবরাজ আদেশ আপনার মেলিশিয়া কুবর্ণ সুযোগ আজি দান পাত্মা মোৰ দীপ্ত কৰাৰ হাতে লৈ দৃষ্টমহী জপিয়াই পৰিম মই মথুৰা প্ৰজা সমুদ্ৰ সৃষ্টি হ'ব এক মহাপ্ৰলয় অগ্নিপাত বৃষ্টিপাতে বিঘিনি নমাই অত্যাচাৰ অনাচাৰে অশান্তি নমাই মথুৰাৰ ভাগ্যলিপিক মই দিম লুটিয়াই তাৰ পাছত চাম ভালদৰে এইদৰে দৈৱকীৰ কৰ্ভজত অষ্টম সন্তানে যুৱৰাজৰ হতাব বিঘিনি আনন্দৰ উৎসৱ হ'ব আজি ধ্বংসৰ ধুমুহা যুবরাজ বহুদেব নতুন মেটি স্নেহর ভগ্নী মোর দৈবকী ভবিষ্যতে ভাগ্যলিপি মোর গান পাতি দুইজনে শুনিলি নহয় যে মিলন বান্ধনেৰে বান্ধি দিলো আজি তব দুই সেই মিলনেই আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ হিয়া ভৰা অনন্ত জীবই কৰিলো প্ৰদান তাৰেই আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা বহুদেৱ অমৃত কৰাল উঠিল বেশ কথা সেই হব নহব অন্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ কংসৰ মৰণ জানো ইমান সহজ মমতা মোৰ আছিল যত মানে বিসৰ্জিত সকলোটি মই এই মুহূৰ্ততে সমন্থৰ নাকপাশ মই দিল দলিয়াই ঘাত দেৱকীৰ কৰি শিৰচ্ছেদ মুক্ত হ'ব খোজা মোৰ মৃত্যুৰ দুৱাৰ ধৰ্মভাৱে যুদ্ধ কৰি মই চিৰকাললৈ এই পিশাচী শান্ত হোক যুবরাজ মানৱ দৈব্যধীনে দৈব্যক দম্ভালিৰে অতিক্ৰম কৰাটো বাটো নতা মাথোনে অন্যহাতে ভক্তি হত্যা মহাপাপ কথা নিদিবা বসুদেৱ আঁতৰিছো মোৰ সন্মুখৰ পৰা হয় যদি ভগনী হত্যা হওক মহাপাপ খোৱা দাদা কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে
মানৱ নামত কিয় কলংক সানিছা দাদা? কিয় কলংক সানিছা দাদা? কিয়? এই পিশাচী, নাই তোর কোনো অপরাধ। অপরাধী নহে কোনো এই মথুরার প্রজা। যত মানে অপরাধ এই অবধ কংঘর। নে কি কোৱা বসুদেৱ? কোনে জানে কোনে কৰে কিবা অপৰাধ? ক'বলৈ কিবা আছে মোৰ, আৰু ক'লেও জানো শুনিবা সঁচাই। ৰাজা তুমি সৰ্বশক্তিমান, সঁচা হওক মিছা হওক, ন্যায় বা অন্যায় সকলোতে বিচাৰ হয় ইচ্ছাতে তোমাৰ। সেই গর্বতে গর্বিত আজি তোমার শিরে হিমাদ্রি লঙ্ঘিছে। বসুদেৱ, হত্যা কৰি ভগ্নীক নিজৰ মৰণকো তুমি ৰুধিব খুজিছা। পৰিহাস নালাগে কৰিব। বিলম্বই মিলাই মিথিলি। তোমাৰ কথাই সঁচা বসুদেৱ। ৰাজাময় সৰ্বশক্তিমান, যেনে ইচ্ছা মোৰ তেনে বিধান। সেইবাবে দৈৱকীক মই কৰিম সংহাৰ। তাৰ পাছত চাম ভালদৰে দৈৱকীৰ গৰ্ভজা 10তম সন্তানে কিদৰে কংসৰ কটাই মৰণ। সাজু হ পিশাচী তই মৃত্যুৰ নিমিত্তে। সাজু আছো দাদা মই প্ৰত্যেক মুহূৰ্ততে। কিন্তু দাদা ধৰক জানিবা, বীৰ তুমি মহাশক্তিমান। তথাপিতো আজি দেখা পাই সন্মুখত সৌ আগন্তক মৰণৰ স্বপ্ন পঢ়েলিকা। যিবা দৰে তুমি কপিছা ভয়ত তোমাৰ ভনী দয়কে মৃত্যুৰ নামত বিচলিত নাই জানোৱা। হয় যদি মৃত্যু মোৰ স্বামীৰ আগত, তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত সেই মৃত্যুকো দেৱতাৰ দান বুলি হাঁহি হাঁহি কৰিম গ্ৰহণ। সঁচা কথা যুৱৰাজ, এনে কাৰ্য অতি অশুভন। নাৰী হত্যা ভক্তি হত্যাৰে কলংকৰ কালিমা সানি ক্ষত্ৰিয় ৰখি সৃষ্টি বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিব খুজিছা। আৰু কৰা যদি এনে কৰ্ম তুমি বিনা প্ৰয়োজনে, তেন্তে এই জগতৰ বীৰৰ সমাজে কত মুখে তোমাৰে কৰিব গঞ্জনা। নৰব তোমাৰ নাম লাজতে ঘৃণাতে। আৰু তাৰেই ভয়ত সাপ পুহি গাখীৰ খুৱাই এই মূৰ্খ কংসই বীৰ বুলি জগতত দিব পৰিচয়। বঢ়িয়া যুক্তি তোমাৰ। হিতাকাংক্ষী মিত্ৰবোৰ তুমি বসুদেৱ। তাৰো আছে এটি সহজ উপায়। কি উপায় বসুদেৱ? স্বামী দৈৱকীও থাকিব জীয়াই, আৰু তোমাৰো ৰাজা নহব সেয়ে একোকে অনিষ্ট। স্বামী কিন্তু কৰ জোৰে মই কৰিছো মিনতি, দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা
অসম্ভৱ অসম্ভৱ বহুদেৱ দৈৱকীৰ প্ৰাণদান কদাপিতো নহয় সম্ভৱ তার পরিবর্তে স্বামী দৈবকীর গর্ভজাত প্রথিত সন্তানে যে মুহূর্ততে ভূমিষ্ঠ হব স্বামী এটি এটি করে তুলে দে মই তোমার হাত হত্যা করে কি হতক নিষ্কণ্টক হবা তুমি নিজ সাথে অসম্ভৱ স্বামী নজনাবাদ তেনেকুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন নদীকে হৰগত দেৱ শিশু হৰ নিষ্পাপ সিহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষামৰ নাই প্ৰয়োজন স্বামী জীৱন ভিক্ষামৰ নাই প্ৰয়োজন নাই নাই কোনো এনে মাতৃ ধৰাৰ পক্ষত যি জীৱিকাৰ জীৱ পাৰে নেজিকাৰ বজা ধৰা স্বামী নজনাবাদ তেনেকুৱা প্ৰাৰ্থনা নজনাবাদ তেনেকুৱা প্ৰাৰ্থনা স্বামী নজনাবাদ তেনেকুৱা প্ৰাৰ্থনা ভালদৰে ভাবি চোৱা বহুদেৱ পাৰিবানে সঁচাকৈ তুমি প্ৰতিজ্ঞা পালিব পাৰিবানে বিষত জীৱ সন্তানৰ অপত্য স্নেহ যদি পাৰা নাই মোৰ তাত অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো মই দৈৱকীৰ প্ৰাণ ভিক্ষা দান নাই স্বামী শক্তিধর নরপতি তুমি রাজা মাথু আমি আশ্রিত তোমার দুর্বল আমার পরা প্রবল শক্তিরে কাঢ়ি লব পারা জীবা আছে সকলো আমার তথাপিও কওঁ শুনা মিছা মই নকওঁ কদাপি স্বামী সাক্ষী কৰি চন্দ্ৰ সূৰ্য আকাশৰ গ্ৰহ নক্ষত্ৰ স্বামী স্পৰ্শ কৰি অৰ্ধাংগিনীক স্বামী দক্ষিণ হস্তেৰে স্বামী আজি হন্তে মই কৰিছো অংগীকাৰ স্বামী প্ৰাণন্তে এই বসুদেৱে পালিব প্ৰতিজ্ঞা স্বামী সেয়া তুমি কি কৰিলা স্বামী কিয় স্বামী কিয় কৰিলা এনে বিকল প্ৰতিজ্ঞা দেৱী প্ৰতিশ্ৰুতময় বেশ বহুদেৱ
এতিয়াৰ পৰা তেন্তে গৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে সিন্নাসীৰ নিজ সন্তান দুয়োজনে নিজকে প্ৰস্তুত কৰাগৈ ধন্য কালকেতু ধন্য চোখ বুঝক জগতে এই কংসৰ বীৰত্ব এই কংসৰ শক্তি এই কংসৰ পৰাক্ৰম কিমান বিহাসী হায় ভগবান, তুমি কোন? দেবী ভগবান নিশ্চয়ই কাষত